हेलो फ्रेंड्स, वेलकम बैक टू माय क्लास टॉप टीचिंग स्पोकन इंग्लिश। बंधुसকল মই আজি আপোনালোকক মোৰ ক্লাছ টপ টিচিং স্পোকেন ইংলিছ লৈ স্বাগতম জনাইছো। আশা কৰো মই আপোনালোকে মোৰ ক্লাছটো আৰম্ভৰ পৰা হেকলকে চাব আৰু ভাল লাগিলে লাইক শেয়ার কৰিবলৈ নাপাহৰিব। আৰু যিসকল শিকাৰু, যিসকল লার্নার্স বা ভিউয়ার্স একেবাৰে সম্পূৰ্ণ নতুন, তেওঁলোকে যাতে মোৰ চেনেল টপ টিচিং স্পোকেন ইংলিছ সাবস্ক্রাইব কৰি লয়, কাৰণ মই আৰু আগলৈ যিমানবোৰ ক্লাছ আপলোড দি থাকোঁ সেইবিলাক ক্লাছ যাতে লগে লগে তেওঁলোকে পাই যায় তাৰ কাৰণে সুবিধা হ'ব। গতিকে মই আৰম্ভ কৰিছোঁ। আজি মই আপোনালোকৰ কাৰণে মাত্ৰ 10টা বাক্য, এই 10টা বাক্যত আছে 2টা ফ্ৰেজ, মানে গ্ৰুপ ভাৰ্ব বা ফ্ৰেজ বুলি কয়, গোয়িং টু আৰু ইফ পচিবল। গোয়িং টু আৰু ইফ পচিবল, এই শব্দ দুটা, এই ফ্ৰেজ দুটা আমি ক'ত কেনেকৈ ব্যৱহাৰ কৰি কথা কওঁ, সম্ভাৱ্য কিছুমান কথা আমি ইয়াত এই ফ্ৰেজৰ যোগেদি আমি আলোচনা কৰোঁ। গতিকে সেই বাক্য দুটা আপোনালোকৰ লগত, মানে সেই বাক্য শব্দ দুটা লগাই বাক্য কেনেকৈ আমি গঠন কৰি কওঁ এই বিষয়ে আলোচনা কৰিম। গতিকে প্ৰথমতে লিখা আছে, হি তোমাক সহায় কৰাত নাই, হি ইজ নট গোয়িং টু হেল্প ইউ, তেওঁ তোমাক সহায় কৰাত নাই। আমি এই কথাটোক ইংৰাজীত তেনেকৈ কৈ দিম যে তেওঁ তোমাক সহায় কৰাত নাই, হি ইজ নট গোয়িং টু হেল্প ইউ। হি ইজ নট গোয়িং টু হেল্প ইউ, তেওঁ তোমাক সহায় কৰাত নাই, মানে তেওঁ তোমাক সহায় নকৰে। এই কথাটোক ইংৰাজীত তেনেকৈ কোৱা হ'ব, হি ইজ নট গোয়িং টু হেল্প ইউ। হয়তো কোনোবা এজনে আহি কাৰোবাৰ লগত বা তাত তৃতীয় পক্ষৰ এজনক কৈ আছে যে অমুকে মোক হেল্প কৰিব বুলি কৈছে, গতিকে তেওঁ ডাইৰেক্ট যদি জানে তেতিয়া কৈ দিব যে হি ইজ নট গোয়িং টু হেল্প ইউ, তেওঁ তোমাক সহায় কৰাত নাই। তাৰপিছত সি তোমাক টকা ধাৰলৈ দিয়াত নাই, কোনোবাই হয়তো কৈ আছে তেওঁ মোক টকা ধাৰলৈ দিব মোৰ বিপদৰ সময়ত সহায় এটা কৰিব বুলি কৈছে, কিন্তু তেতিয়া তৃতীয় পক্ষৰজনে হয়তো ক'ব যে হি ইজ নট গোয়িং টু লেণ্ড ইউ মানি, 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 তেওঁ তোমাক টকা ধাৰলৈ দিয়াত নাই, মানে তেওঁ তোমাক টকা ধাৰলৈ নিদিয়ে, মই তাৰ লগত কথা পাতিবলৈ নাই, মই তাৰ লগত কথা পাতিবলৈ নাই। কেতিয়াবা বাই চান্স মোৰ লগত কিবা আশেজ এটা আছে বা কাজিয়া এটা হৈছিলে বা কিবা খেলিমেলি এটা আছে, কোনোবাই কৈছে অমুকক কিবা এটা কবিচোন, বোলে নাই মই তাৰ লগত কথা পাতিবলৈ নাই, তেনেকুৱা ক্ষেত্ৰত আমি এই কথাটোক ইংৰাজীত কেনেকৈ ক'ম, আই এম নট গোয়িং টু টক টু হিম, আই এম নট গোয়িং টু টক টু হিম, আই এম নট গোয়িং টু টক টু হিম, মই তাৰ লগত কথা পাতিবলৈ নাই। তাৰপিছত আছে আই এম নট গোয়িং টু টক টু হিম লিখাটো তেনেকুৱাই নহওক, বুজাটো অলপ ছাত্ৰ ছাত্ৰী খেলি মেলি হ'ব, আই এম নট গোয়িং টু টক টু হিম। তাৰপিছত তেওঁ তোমাৰ কথা শুনাত নাই, তেওঁ তোমাৰ কথা মানে নুশুনে, হি ইজ নট গোয়িং টু লিচেন টু হি ইউ, তেওঁ তোমাৰ কথা শুনাত নাই, হি ইজ নট গোয়িং টু লিচেন টু ইউ, হি ইজ নট গোয়িং টু লিচেন টু ইউ, ইজ নট গোয়িং টু লিচেন টু ইউ, তেওঁ তোমাৰ কথা শুনাত নাই, তেওঁ তোমাৰ কথা শুনাত নাই। কেতিয়াবা কোনোবাই কয় জানে তেওঁক মই কৈছিলোঁ কথাটো মানিব, বোলে নাই তেওঁ তোমাৰ কথা শুনাত নাই, হি ইজ নট গোয়িং টু লিচেন টু ইউ, তেওঁ তোমাৰ কথা নুশুনে মানে নামানে। তাৰপিছত আমি এইটো কিনিবলৈ নাই, কেতিয়াবা আমি কওঁ মানে আমি এইটো কিনাত নাই বা আমি এইটো কিনিবলৈ নাই, কেতিয়াবা বাই চান্স কওঁ যে আমি এইটো কিনিবলৈ নাই, উই আৰ নট গোয়িং টু বাই ইট, উই আৰ নট গোয়িং টু বাই ইট, উই আৰ নট গোয়িং টু বাই ইট, আমি এইটো কিনাত নাই মানে আমি এইটো নিকিনো, তেনেকুৱা ক্ষেত্ৰত কোনোবাই হয়তো তোমালোকৰ কাৰণে ৰাখি দিছে, আমি কওঁ যে উই আৰ নট গোয়িং টু বাই ইট, আমি এইটো কিনিবলৈ নাই বা আমি এইটো কিনাত নাই। তাৰপিছত বাক্যত আছে যদি হয়, মানে ইফ পচিবল আমি ক'ত ব্যৱহাৰ কৰোঁ, যদি সম্ভৱ হয় মানে যদি হয়,
যদি সম্ভৱ হয় তাক অলপ সহায় কৰিবা, যদি সম্ভৱ হয় তাক অলপমান সহায় কৰিবা, এই কথাটোক আমি ইংৰাজীত এনেকৈ কম, ইফ পচিবল ইউ মাষ্ট হেল্প হিম, মানে তাক অলপমান সহায় কৰিব লাগে, ইফ পচিবল কমা দিলে ভাল হ'ব, ইউ মাষ্ট হেল্প হিম, যদি সম্ভৱ হয় তাক অলপমান সহায় কৰিব লাগে বা তাক অলপমান সহায় কৰিবা, এই কথাটো ইফ পচিবল ইউ মাষ্ট হেল্প হিম, যদি সম্ভৱ হয় তাক নিশ্চয় অলপমান সহায় কৰিবা, এই ক্ষেত্ৰত আমি এনেকৈ ক'ম। তাৰপিছত আছে যদি হয় মোক এবাৰ সুধি ল'বা, ইফ পচিবল আস্ক মি ওয়ান্স, ইফ পচিবল যদি হয়, ইফ পচিবল আস্ক মি ওয়ান্স, ইফ পচিবল আস্ক মি ওয়ান্স, যদি হয় মোক এবাৰ সুধি ল'বা, মানে ইয়াত কোৱা হৈছে যদি হয় মোক এবাৰ সুধি ল'বা, মানে আৰু ইয়াত এই কথাটো যদি এনেকৈ কওঁ যে যদি হয় তুমি মোক এবাৰ সুধি লোৱাটো ঠিক হ'ব, তেতিয়া আমি ক'ম ইফ পচিবল ইউ মাষ্ট আস্ক মি ওয়ান্স, এনেকৈ ক'লে বেছি ভাল হ'ব। আৰু যদি এইটো কৈ দিয়া হয় এই কথাটো শুদ্ধ হ'ব, কিন্তু শ্বৰ্ট হ'ব আৰু বেছি এটা ভাল নহ'ব, আস্ক ইউ মাষ্ট আস্ক মি ওয়ান্স এনেকৈ ক'লে বেছি ভাল লাগিব, ইউ মাষ্ট আস্ক মি ওয়ান্স, যদি হয় যদি সম্ভৱ হয় তুমি মোক এবাৰ সুধি লোৱাটো ঠিক হ'ব, মানে তুমি মোক সুধি লোৱাটো ভাল হ'ব, সেই কথাটোক ইউ মাষ্ট আস্ক মি ওয়ান্স, এবাৰ মোক সুধি ল'ব লাগিব, মানে নিশ্চয় সুধি ল'ব লাগিব, যদি হয় মই তাক লগ কৰিম, যদি হয় মই তাক লগ কৰিম, এই কথাটোক ইফ পচিবল আই উইল মিট হিম, অ মই তোমাক তেতিয়াহ'লে আই উইল মিট ইউ, ইফ পচিবল আই উইল মিট ইউ, যদি সম্ভৱ হয় মই তোমাক লগ কৰিম, এই কথাটোতো ঠিক তেনেকুৱা, মই তোমাৰ লগত যদি সম্ভৱ হয় মই তোমাক লগ কৰি লোৱাটো ভাল হ'ব বা লগ কৰিব লাগিব বা লাগে, তেতিয়া আমি আই মাষ্ট মিট ইউ, মই তোমাৰ লগত নিশ্চয় লগ কৰিম, এনেকুৱা হৈ যাব। গতিকে যদি হয় মই যদি হয় মোৰ ঘৰলৈ এপাক আহিবা, কেতিয়াবা কেতিয়াবা মানুহৰ লগত কেতিয়াবা কোৱা হয় মোৰ লগত তেতিয়া পইচা পাতি নাই বজাৰত লগ কৰিছা, যদি সম্ভৱ হয় বা সুবিধা হয় তেতিয়া তুমি মোৰ ঘৰত এবাৰ আহিবা, তেতিয়া আমি এনেকৈ ক'ম যে ইফ পচিবল কাম টু মাই হোম, ইফ পচিবল কাম টু মাই হোম, যদি সম্ভৱ হয় মোৰ ঘৰলৈ আহিবা, যদি হয় মই তাক মোৰ বেগটো দিম, ইফ পচিবল আই শ্বেল গিভ হিম মাই বেগ, ইফ পচিবল আই শ্বেল গিভ হিম মাই বেগ, ইফ পচিবল আই শ্বেল গিভ ইউ মাই বেগ, এই কথাটোক যদি আমি আকৌ বেলেগ এটা ধৰণে কওঁ, এই সেই কথাটো আমি তেনেকৈ কওঁ যে আই মাষ্ট গিভ ইউ মাই বেগ, মই মোৰ বেগটো তাক দিমেই, এই কথাটো যদি সম্ভৱ হয় মই মোৰ বেগটো তাক দিমেই, সেই কথাটোক যদি আই মাষ্ট গিভ ইউ মাই বেগ তেনেকৈ ক'লেও শুদ্ধ হ'ব। আৰু এই কথাটো অসমীয়াত আমি এনেকৈ কওঁ যে যদি সম্ভৱ হয় মই তাক মানে মোৰ বেগটো দিম, ইফ পচিবল আই শ্বেল গিভ ইউ মাই বেগ, এইটো ক'লেও শুদ্ধ হ'ব। গতিকে চ' ফ্ৰেণ্ডছ, মই ভাবোঁ আশা কৰোঁ যে আপোনালোকে এই মোৰ ক্লাছখিনি ভালকৈ চালে, ভালকৈ যদি ধুনীয়াকৈ শুনে, কথাৰ পিছত কথা মই কেনেকৈ অসমীয়াৰ লগত ইংৰাজী মিলাই মিলাই কৈছোঁ, এই কথাখিনি যদি আপোনালোকে ক'বলৈ প্ৰেক্টিচ কৰে আৰু বাৰম্বাৰ শুনে, তেতিয়াহ'লে আপোনালোকৰো ইংৰাজী শিকাত যথেষ্টখিনি সহায়ক হ'ব। চ' ফ্ৰেণ্ডছ, থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।